আমিবোৰ বেৰসিক ৰোমান্টিক নায়িকা, কথা আৰু আবৃত্তিকাৰ পাঞ্চৰিকা চাংমাই, সংগীত পুনিত দিহিঙীয়া। ডেছটিমনাৰ শৰীৰ লৈ আমিবোৰ শ্বেক্সপিয়াৰৰ ৰোমান্টিক নায়িকা। মানি বেংক বিচাৰি ফুৰা ৰোড ছাইড ভিক্ষাৰী নহয়, হৃদয়ৰ সন্ধানত নামি পৰা আমি এজাক যাযাবৰী, এজাক বেঘৰ জিপচি, কলেজীয়া হাঁহিৰ ৰঙীন ফেণ্টাচি। ক'ব পাৰে ৰাধা, কানাইৰ বাঁহীত বলিয়া হ'ব নোখোজা ৰাধা। কলেজৰ গতানুগতিকতাত হেৰুৱাই পেলালেও আমাৰ ৰোমান্টিকতা, পৃষ্ঠা ভৰাই লিখিব পাৰোঁ অলেখ প্ৰেমৰ কবিতা। KTM বুলেটৰ ধোঁৱাত আমাৰ হৃদয় নগলে, ছানগ্লাছৰ আঁৰত লুকাই থকা দুচকুৰ ভাষা নবহালৈকে বুকুৱেদি নবয় আমাৰ প্ৰেমৰ নদী। তথাপিও আমিবোৰ ৰোমান্টিক নায়িকা, জীৱনৰ ৰংবোৰ দুচকু তাকিলৈ আমিবোৰ ডেছটিমনা। ৰঙীন বটলত ট্ৰেজেডিৰ সাম্ৰাজ্য, এইবোৰ জানো একচেটীয়া সম্পত্তি? যদিও আমি নহয় কাৰোৰে বিৰহী প্ৰিয়া, সম অধিকাৰ সাব্যস্ত কৰি পৰ্ক চিকেনৰ সোৱাদ লৈ গঢ়িব পাৰোঁ ৰঙীন পানীয়ত বিৰহৰ অন্য এক মূৰ্ছনা। যদিও আমি নহয় পাণবজাৰৰ কোনো ৰমিঅ'ৰ ৰোমান্টিক প্ৰেমিকা, পঢ়াৰ টেবুলৰ সান্ধ্য আইন ভংগ কৰি 144 ধাৰা নস্যাৎ কৰি প্ৰেমৰ সাজ গাত মেৰিয়াই সন্ধ্যাৰ বলুকাত পাতিব পাৰোঁ প্ৰেমৰ আড্ডা। এই যে ভালপোৱাৰ সাধুবোৰ আমাৰ আশে পাশে অলিয়ে গলিয়ে উৰি ফুৰা, তাৰ পাখিত ওলমি ওলমি সাজি দিব পাৰোঁ প্ৰেমৰ অদ্ভুত তাজমহল, ঠিক ভালপোৱাৰ সাধুবোৰৰ দৰে। আমিবোৰ ৰোমান্টিক নায়িকা, কানাইৰ বাঁহীত বলিয়া হ'ব নোখোজা অন্য এক ৰাধা। ডায়েৰীৰ পৃষ্ঠাত আবদ্ধ ই আমাৰ অপ্ৰকাশিত, অপ্ৰতিৰোধ্য অথচ কাৰাৰুদ্ধ ৰোমান্টিকতা। নালাগে বুজিছা, প্ৰেমৰ বাবে আমাক পাৰ্কৰ ছাঁ আন্ধাৰৰ খেলা অথবা মানিবেগৰ বব নোৱাৰা পূজা। দিনৰ পোহৰত হৃদয়ৰ সন্ধান কৰা আমিবোৰ বেৰসিক ৰোমান্টিক নায়িকা।